আৰু এই যিখন চেয়াৰ আছে এই চেয়াৰখন বাহদি বনোৱা এখনো 1500 টকা দাম বুলি কৈছে তাৰ পিছত আৰু এটা চাওক আমাৰ অসমীয়া সমাজ ব্যৱস্থাৰ এটো কি কয় অসমীয়াত এটো কি কয় বাইদেউ পলো ন পলো বুলি কয় এটো এটো পলো চাওক এনেকৈ ৰাস্তাত আমি আহি থাকোঁতে এনেকৈ এখন দোকান দেখা পালোঁ য'ত কিছুমান বৰ ধুনীয়া ধুনীয়া আচৰিত বাঁহ বেতেৰে বনোৱা কিছুমান বস্তু আছে এই বস্তুবিলাক দেখি পেলাই আমি ইয়াত গাড়ীখন ৰখি ললোঁ ৰখি পেলাই বস্তুখিনি মানে দেখি একে ডাইৰেক্ট দোকানৰ ভিতৰত সোমাই আহিছোঁ আৰু ভিডিঅ' যোগেদি মই ভাবিছোঁ আপোনালোককো দেখুৱাই যাম এয়া দেখিছে আমাৰ বিভিন্ন আমাৰ অসমীয়া সমাজ ব্যৱস্থাত যিখিনি বস্তু দৰকাৰী বস্তু কিছুমান বহুত অত্যন্ত দৰকাৰী ঘৰুৱা কামত বা কিছুমান আমাৰ এই জাপিটো দেখিছে এইটো আমাৰ অসমীয়াৰ এটা অতি আদৰৰ বস্তু এটা অতি সন্মানৰ বস্তু এইটো আমাৰ এই জাপিটো হৈছে আমাৰ অসমীয়াৰ অতি সন্মানৰ বস্তু এই জাপিটোৰ পৰা তাৰপিছত একেবাৰে বাঁহ বেতেৰে এয়া লেডিজ বেগ বাঁহ বেতেৰে বনোৱা দেখাত একেবাৰে লেডাৰৰ বেগৰ নিচিনা লাগিছে হ'লেও এইটো বাঁহ বেতেৰে বনোৱা তাৰপিছত বহিবলৈ এয়া চোফাৰ নিচিনা কৰি কিছুমান চেয়াৰ এইবিলাক চেয়াৰ বনাইছে তাৰপিছত ঘৰুৱা কাম কাজৰ লগতে জড়িত কিছুমান বস্তু বিশেষকৈ পাচি ডলা চালনী ইত্যাদি বস্তুবিলাক তাৰপিছত আপোনাৰ এইটো ফুল থ'বলৈ যিটো মানে পাত্ৰ এটা আছে এইটোবিলাক চব বাঁহ বেতৰে ইয়াত যিমান বস্তু ওলোমা দেখা গৈ আছে একটা বস্তু প্লাষ্টিক বা কাঠৰ বস্তু নহয় চব হৈছে আপোনাৰ বাঁহ বেতেৰে আৰু এয়া চাওক চোফা কেনেদৰে চোফা চোফাৰ গোটেই ছেটটো ইয়াত আছে অতি ধুনীয়া দেখাত একেবাৰে দামী দামী চোফাবিলাক যেনেকুৱা এইটো আচলতে বহুত দামী বা এইবিলাকৰ দামটো আমি ডাইৰেক্ট দোকানৰ অ'নাৰ যিজন আছে তেওঁৰ পৰা জানিম কিন্তু প্ৰথমতে মই বস্তুটো অকণমান আপোনাক ইয়াত এনেকৈ বহিব পাৰি নেকি বাইদেউ বহি পেলাই দেখুৱাই দিছোঁ বাপৰে একেবাৰে দামী চোফাত বহা দি বহিছোঁ আৰু আৰু চোফাত বহিলে এনেকৈ আগত যিটো চেণ্টাৰ টেবুল থাকে চব বাঁহ বেতৰ একো এটা বস্তু কাঠৰ বা গ্লাছৰ বা ধৰক প্লাষ্টিকৰ একো বস্তুৱেই নাই চব বস্তুৱে হেৰি তো মই এতিয়া দোকানৰ যিজন অ'নাৰ আছে যিজনী অ'নাৰ তেখেতৰ পৰা জানিব পাৰিম যে যদি ধৰক চব বস্তুৰ দাম এটা এটাকৈ জানিব নোৱাৰিম বাইদেউ আমাৰ দৰ্শকসকলক অকণমান কৈ দিয়ক কমচে কম ইয়াত চব বস্তুৰ ভিতৰত মই ডানলপ ছেট যিটো দেখিছোঁ চোফা ছেট এইটো বৰ ভাল লাগিছে এই চোফা ছেটটো কিমান টকা দাম হ'ব কিমান হ'ব 25,000 টকা ইয়াৰ লগত মানে এই ডাঙৰ চোফাখন আৰু লগত ছিংগল ছিংগল দুটা টেবুল তিনিটা ডাঙৰ এটা সৰু দুটা মুঠতে 25,000 টকা আৰু এই যিখন চেয়াৰ আছে তো দৰ্শকসকলে শুনিলে চোফাৰ দামটো 25,000 বাইদেৱে দাম কৈছে আৰু এই যিখন চেয়াৰ আছে এই চেয়াৰখন বাঁহ দি বনোৱা এইখনো 1500 টকা দাম বুলি কৈছে তাৰপিছত আৰু এটা চাওক আমাৰ অসমীয়া সমাজ ব্যৱস্থাৰ এইটো কি কয় অসমীয়াত এইটো কি কয় বাইদেউ পলো ন পলো বুলি কয় এইটো এইটো পলো বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াত দেখিবলৈ পাইছোঁ মই মোৰ অত্যন্ত ভাল লাগিছে সেইকাৰণে মই ভিডিঅ'টো বনাই দিছোঁ ইয়াত আহিলে মুঠতে আপুনি আৰু বাঁহ বেতৰ যিমান আমাৰ অসমীয়া সমাজ ব্যৱস্থাৰ লগত জড়িত যিবিলাক বস্তু চব বস্তু পাব আৰু আগৰ এয়া কিছুমান এইটো খালৈ বুলি কয় খালৈ এইটো তাৰপিছত আৰু বিভিন্ন বস্তু মই চবৰ নাম নাজানো বস্তুবিলাক জাষ্ট আপোনালোকক দেখুৱাইছোঁহে আৰু ঘৰত এনেকৈ ৱালত আপুনি খজাই থ'বলৈ এনেদৰে বস্তুবিলাক এইবিলাক চব বাঁহৰে বনোৱা তো গাইজ এই গোটেইখিনি বস্তু আপোনালোকক দেখুৱাইছোঁ এয়া আমাৰ অসমীয়া মানুহৰ হাতৰ যাদু হাতৰ কলা মানুহে বিচাৰিলে যে চব বস্তু সম্ভৱ এইটো এই ভিডিঅ'ৰ যোগেদি আপোনালোকক দেখুৱালোঁ অসমীয়া মানুহে যে কি কি কৰিব নোৱাৰে ভিডিঅ'টো চোৱাৰ বাবে সবকে ধন্যবাদ